আমাৰ 2021 চনত নিৰ্বাচন সমাগত আৰু 2021 চনৰ নিৰ্বাচনৰ আগত 2020 চনৰ শেষ বৰ্ষৰ শেষখন কাৰ্যনিৰ্বাহক কৰিমগঞ্জত অনুষ্ঠিত হ'বলৈ গৈ আছে। এইটো আমাৰ সকলোৰে বাবে যথেষ্ট সুখৰ বাৰ্তা, কিয়নো ভাৰতীয় জনতা পাৰ্টীৰ প্ৰথম যি উত্থান হৈছিল সেই উত্থান হৈছিল এই বৰাক উপত্যকাৰ পৰাই আৰু ক্ৰমান্বয়ে সমগ্ৰ অসমতে বিয়পি পৰিছে। আজি পুনৰবাৰ নিৰ্বাচনৰ প্ৰাক মুহূৰ্তত বৰাক উপত্যকাত এই যি আমাৰ ৰাজ্যিক কাৰ্যনিৰ্বাহক সভা অনুষ্ঠিত হৈছে এইটো এটা আমাৰ বাবে দিক নিৰ্দেশক হ'ব। পৰ্যায়ক্ৰমেতো বিভিন্ন আৰু এনেকুৱা পৰ্যালোচনা হ'ব, কিন্তু নিঃসন্দেহে আগন্তুক আমাৰ কি বাট হ'ব, আমি কি পথেৰে মাৰ্গদৰ্শনৰ সেইটো এটা ইয়াতে নিঃসন্দেহে হেৰি হ'ব, ডিছকাশ্যন হ'ব।